গোলাঘাট জিলা ৰেল কৰ্তৃপক্ষ ফালৰ পৰা এখন লেটাৰ দিছিলে আপোনাৰ মাননীয় ন্যায়াধীশ মানে জিলা ন্যায়াধীশ তাত তেওঁলোকে প্ৰিন্সিপাল পৰা তেওঁলোকে এখন এপ্লিকেশ্যন পাইছিলে ডিভিশ্যন বৰা কলেজত এখন এপ্লিকেশ্যন পাইছে প্ৰিন্সিপালৰ পৰা যাতে বৰ্ষাচীৰ যোন পৰীক্ষাটো মানে ৰেলত পাতিবলৈ অনুমতি দিব লাগে এখন ডিষ্ট্ৰিক্ট কলেজৰ প্ৰিন্সিপাল পৰা এখন তেওঁলোকে লেটাৰ পাইছিলে আৰু সেই লেটাৰসমূহ ভিত্তি কৰি পেলাই গোলাঘাটৰ উপায় এজন ইনভিজিলেটৰ এপইণ্ট কৰিছিলে সমগ্ৰ পৰীক্ষাটো আপোনাৰ কণ্টেক্ট কৰিবলৈ কিন্তু এই সমগ্ৰ বিষয়টো কি হৈছিলে তেতিয়া মানে এই বিষয়টোৰ ওপৰতে আমাক কোৰ্টে কৈছে যে এখন প্ৰিন্সিপাল আহিছে আপোনালোকে ক'বলগীয়া আছিলে তেতিয়া আমি ক'লোঁ কিন্তু আমি নিশ্চয় আমাৰ এইবোৰ ক'বলগীয়া আছে তাৰপিছত আমি এখন এপ্লিকেশ্যন ফাইল কৰিলোঁ যিহেতু তাই ছোৱালীজনীয়ে পৰীক্ষাটো দিব খুজিছে কলেজত গৈ পেলাই কিন্তু তেওঁলোকে মতে পৰীক্ষাটো হ'ব লাগে ৰেলত ৰেলৰ চাৰিখ তাৰিখ হ'ব লাগে ৰেলৰ বন্ধ কৰি তাৰপিছত কোৰ্টে আমাৰ কথাও শুনিলে দুইটা পৰীক্ষা শুনিলে শুনি পেলাই কোৰ্টে এটা অৰ্ডাৰ কৰিলে যে যোনখন আপোনাৰ মানে আৰু আমি কোৰ্টক ক'লোঁ যে যিহেতু বস্তু হৈছে কোৰ্টে কালিয়ে অৰ্ডাৰ কৰিলে যে ৰেল কৰ্তৃপক্ষ নিৰ্দেশ দিলে তেখেতক এক্সপৰ্ট দি পেলাই প্ৰপাৰ ভেনুলৈ লৈ যাবলৈ সেই অৰ্ডাৰ দিয়াৰ পিছত ডি চি মহোদয়ে কোৰ্টৰ কোনো পাৰ্মিশ্যন নোলোৱাকৈ এজন ইনভিজিলেটৰ পাতি পেলাই সম্পূৰ্ণ চেটআপটো ৰেডি কৰি পেলালে তাই পৰীক্ষা জেলতে হ'ব কিন্তু তাই ডি চি মহোদয়ে সেইখিনি কাম কৰাৰ আগতে এটাও কোৰ্টৰ পাৰ্মিশ্যন নল'লে আমি সেই কথাটো কোৰ্টক উলুকাই দিওঁ যে ডি চি মহোদয়ে কিয় এবাৰো কোৰ্টক পাৰ্মিশ্যন নল'লে এইখিনি কাম কৰাৰ আগতে তেওঁ এটা এক্সামিনেশ্যন ঠিক কৰি পেলাই তাত এজন ইনভিজিলেটৰ এটা এপইণ্ট কৰিলে এ চি এছ অমলান ফুকন এজন ইনভিজিলেটৰ এপইণ্ট কৰিলে বাট ডেট টু উইদাউট গেটিং এনি পাৰ্মিশ্যন ফ্ৰম দিছ অনাৰেবল কোৰ্ট কোৰ্টে গোটেই কথাখিনি শুনি পেলাই ক'লে যে ডিষ্ট্ৰিক্ট কলেজৰ প্ৰিন্সিপাল যিখন লেটাৰ দিছে তাৰপৰা এটা পৰীক্ষা কেন্দ্ৰটোতে ইনচাৰ্জ হয়নে নহয় সেইকাৰণে আৰু কোৰ্টে এখানে কৈছে যদি প্ৰিন্সিপাল কলেজে পৰীক্ষা কেন্দ্ৰ ইনচাৰ্জ হয় তেতিয়াহ'লে তেখেতে যোনটো প্ৰপাৰ ভেনু বুলি আগদিনাখনৰ যোৱাকালি অৰ্ডাৰ কৰিছিলে কোৰ্টে প্ৰপাৰ ভেনুতে তাই সুবিধামতে পৰীক্ষাটো দিবলৈ দিব কৈছে কেণ্ডিডেটজনী যাতে তাই মানে হুইচ শুড নট কষ্ট নিয়ে থাকে তাইতো কোনো ভয় বা মানে শান্তি নাপায় তেনেকুৱা এটা পৰিস্থিতি সৃষ্টি নকৰে নোপোৱাকৈ তাই এতিয়া সুন্দৰকৈ পঠিয়াই দিব পাৰে ইয়াত মেনশ্যন আছে যে ডেট ইজ এ প্ৰেজেণ্ট নেকি হুইচ শুড নট কষ্ট এংজাইটি অৰ পেনিক টু হাৰ্ট তাৰপিছত কোৰ্টে এইটো ক'লে দ্য ইনচাৰ্জ শ্বেল কণ্ডাক্ট দ্য এক্সামিনেশ্যন একৰ্ডিং টু ইউনিভাৰ্চিটি গাইডলাইন দ্য জেল অথৰিটি গোলাঘাট ইজ ডাইৰেক্টেড টু মেক এৰেঞ্জমেণ্ট ফৰ এপিয়েঞ্চ অফ একিউজ ইন দ্য এক্সামিনেশ্যন অনলি কমিউনিটি দিছ অৰ্ডাৰ টু অল দ্য কনচাৰ্ণ সেইকাৰণে কোৰ্টে ক'লে যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰীক্ষা পতা ক্ষেত্ৰত যিখিনি গাইডলাইন আছে সেই গাইডলাইন মতে পৰীক্ষাটো মানে তেখেতে মানে আপোনাৰ দিব পাৰিব পৰীক্ষাটো আৰু যদি আমি চাপৰ্ট কৰোঁ আপোনাৰ যোনটো ডিব্ৰুগড় ইউনিভাৰ্চিটি গাইডলাইন আছে ৰিগাৰ্ডিং হেল্ডিঙৰ এক্সামিনেশ্যন তাৰ আপোনাৰ এক নম্বৰ পইণ্টতে এটা এটা বস্তু আছে এক্সামিনেশ্যন চেণ্টাৰ তাত ডিব্ৰুগড় ইউনিভাৰ্চিটি গাইডলাইনৰ এটা বস্তু ক্লিয়াৰ কৰি থৈছে যে অল দ্য এক্সামিনেশ্যন অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি শ্বেল বি হেল্ড ইন দ্য এক্সামিনেশ্যন চেণ্টাৰ এপ্ৰুভ বাই দ্য ইউনিভাৰ্চিটি চাৰ্চে চেণ্টাৰ শ্বেল বি মেনেজ বাই এ চেণ্টাৰ কমিটি ফৰ্ম ইনভেৰিটিভলি বাই দ্য কলেজ আণ্ডাৰ ৰিপৰ্ট টু দ্য ইউনিভাৰ্চিটি চ' ইয়াত এটা কথা ক্লিয়াৰ যে চেণ্টাৰ বুলি ক'লে মানে ডিব্ৰুগড় ইউনিভাৰ্চিটি গাইডলাইন মতে যোনটো চেণ্টাৰ তাত জেল বুলি কোনো শব্দই নাই ডিব্ৰুগড় ইউনিভাৰ্চিটি গাইডলাইন বুলি সেইকাৰণে আজি এইটো বস্তু স্পষ্টকৈ আমি ক'ব পাৰোঁ যে বৰ্ষাচী বুঢ়াগোহাঁই কাইলৈ পৰা হ'বলৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু তেওঁ গোটেই পৰীক্ষাখিনি তেওঁ কলেজৰ চেণ্টাৰ পৰাই পৰীক্ষা আছে কথাটো যে ডি চি এ বা ডিভিশ্যন মহাবিদ্যালয়ৰ পৰা কিয় তেওঁলোকে এইধৰণে তেওঁলোকে ডিভিশ্যন বৰুৱা মহাবিদ্যালয়ৰ প্ৰিন্সিপালগৰাকী অধ্যক্ষগৰাকীক যোনখন পিটিশ্যন দিলে আচৰিত কথা এটা মই দেখিলোঁ তাতে কৰোঁতে কথাটো অবজাৰ্ভ কৰিলে তাত কোনো গ্ৰাউণ্ড তেওঁলোকে দিয়া নাই কোনো কাৰণ তেওঁলোকে উল্লেখ কৰা নাই কিহৰ কাৰণে বৰ্ষাচী কলেজৰ পৰীক্ষা দিবলৈ অসুবিধা কি আছে এটা গ্ৰাউণ্ড মেনশ্যন কৰা নাই তেওঁলোকে লয়নৰ ইছ্যু আছে নে তেওঁলোকৰ ৰুমৰ অভাৱ আছে নে তেওঁলোকৰ মেন পাৱাৰৰ অভাৱ আছে কোনো এটা গ্ৰাউণ্ড কিন্তু অধ্যক্ষগৰাকীক কিন্তু পাতিব দিব লাগে কিন্তু কিহৰ কাৰণে দিব লাগে সেই বিষয়ে তেখেত মোৰ মনলৈ আছে এতিয়া এটা কথা দেখিলোঁ যে যদিও কালি এটা অৰ্ডাৰ হৈছিলে যে দিব লাগিব তাত ডি চি এজন নিৰীক্ষক তেওঁ এপইণ্ট কৰিছিল ডি চি এ গতিকে এই বিষয়টো কিয় হ'ব হয় এইটো চাবলৈ গ'লে তেখেতে আদালতৰ অৱমানৰ নিচিনা কামে কোনে কৈছে ডি চি মহোদয় কাৰণ তেওঁ কণ্টেম্প কোৰ্টৰ প্ৰচিডিঙে তেওঁৰ বিৰুদ্ধে দিয়া হ'ব কাৰণ তেখেতে যোনটো অৰ্ডাৰটো ডি চি পাৰ্টিয়ে কৰা নাছিলে কোৰ্টে কোৰ্টে অকল ছুপাৰিণ্টেণ্ডেণ্ট ডিষ্ট্ৰিক্ট ৰেলক অৰ্ডাৰ দিছিলে যে আপোনালোকে বৰ্ষাচী বুঢ়াগোহাঁই তেওঁ চেণ্টাৰ অনা নিয়াৰ ক্ষেত্ৰত মানে প্ৰয়োজন এক্সপৰ্ট দিবা তেওঁ অনেনে কিয় হ'ল এই মেটাৰটো ডি চিগৰাকী নিজে ইনভল্ভ হৈ পেলাই এজন ইনভিজুৱেলটো এপইণ্ট কৰি পেলাই তাকো কোৰ্ট ডেট টু উইদাউট চিটিং এনি পাৰ্মিশ্যন ফ্ৰম দ্য কোৰ্ট উইথ এমাউণ্ট টু কণ্টেম্প অফ কোৰ্ট আৰু এই ক্ষেত্ৰত আমি বিচাৰ বিবেচনা কৰি আছোঁ যে ডি চি মহোদয় এই কাৰ্যৰ বিৰুদ্ধে কি মানে আইনী ব্যৱস্থা ল'ব পৰা যায় কাইলৈ তেওঁক হয়তো সম্পূৰ্ণ এক্সপৰ্টৰ মাজেদি লৈ যোৱা হয় তেওঁ এক্সপৰ্টৰ মাজেদি তেখেতক লৈ যোৱা হ'ব লৈ গৈ তেখেতক কাইলৈ হাজিৰ কৰা হ'ব মানে তেওঁ পৰীক্ষা চেণ্টাৰ আৰু তেওঁ কাইলৈ পৰা পৰীক্ষাত বহিব আৰু বৰ্ষাচীয়ে পৰীক্ষা দিব নিজৰ কলেজৰ কিবা ভয় কৰিছিলে নেকি তাই ওলাই পেলাই কিবা ক'ব পাৰে
হেতো কি রকম এক কারণ হইছে কারণটো নিদ দেখ না তোলে কারণটো দিয়া নাই দেখে কি হয় কারণে কলেজে বা যখন আছে পেয়ারটা তো কোনো মেনশন কোনো মেনশন নাই ডিসিবি কলেজ প্রিন্সিপাল যে ডেটা ফোন তো কোনো মেনশন নাই কি হয় কারণে তেওঁলোকে পরীক্ষা কেন্দ্র মানে কলেজৰ পরীক্ষা কেন্দ্র পরীক্ষা পাতিব অপারক ছিল এই কারণটো কিন্তু তেওঁলোকে এবাৰো মেনশন নাই আছে কিনা বহুত আছে কি লোক আছে কি ভাবিছে মানে দিস ইজ দ্য রিজন বেস্ট নন টু দেম সেইটো আমি গম নাপাওঁ কিহৰ কাৰণে তালে ভুল কৰিছে বুলি কাম কৰিছে।